ৰাজ্যত উদ্বেগজনক হাৰত হৈ আছে মানৱ সৰবৰাহ বিধানসভাৰ মজিয়াত স্বীকাৰ কৰিলে মুখ্যমন্ত্ৰীয়ে এটো এটা অনস্বীকাৰ্য কথা যে অসমত হিউম্যান ট্ৰেফিকিং যথেষ্ট হৈ আছে 4 বছৰত ৰাজ্যৰ 4000ৰো অধিক শিশু অপহৰণৰ ঘটনা বৰ্তমানেও সন্ধানহীন 469টা শিশু উদ্বেগজনক তথ্যৰে সদনৰ দৃষ্টি আকৰ্ষণ কৰে বিধায়ক আশৰাফুল হুসেইনে 2018 চনৰ পৰা 2022 চনৰ আজি আগষ্ট মাহলৈকে 467 জন 469 নাম্বাৰস অফ চিলড্ৰেন স্টিল মিসিং আৰু গটে অসমত এই কেস 2018 চনৰ পৰা প্ৰায় 4000 ওপৰত হৈছিল অৰ্থাৎ এই তথ্যৰ পৰা এটুকে প্ৰমাণ কৰে যে প্ৰতি 3 দিনত অসমৰ পৰা এজনকে শিশু নিৰুদ্দেশ হৈ গৈ আছে অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই উত্তৰ কামৰূপত সংঘটিত হৈ থকা মানৱ সৰবৰাহৰ ঘটনাৰ প্ৰসংগত প্ৰশ্ন উত্থাপন কৰিছিল কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই আৰু এই প্ৰসংগতে সদনৰ মজিয়াত প্ৰকাশ পায় উদ্বেগজনক তথ্য সুপুৰীয়া ৰাজ্য সিকিম আৰু মিজোৰামলৈ সৰবৰাহ হৈছে অসমৰ বহু শিশু ইতিমধ্যে বহু সংখ্যক শিশুক ৰাজ্য দুখনৰ পৰা উদ্ধাৰ কৰিছে চৰকাৰে আমি সিকিমৰ পৰা বহুত শিশুক আমি উদ্ধাৰ কৰিব পাৰিছিলো ওদালগুৰি আৰু চিৰাং জিলাৰ আৰু মিজোৰামৰ পৰা আমি উদ্ধাৰ কৰিব পাৰিছিলো ওয়েস্ট কাৰ্বি আংলং এই মানৱ সৰবৰাহৰ বিষয়ক গুৰুত্ব সহকাৰে লোৱাৰ কথা সদনত প্ৰকাশ কৰে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে মানৱ সৰবৰাহৰ ঘটনা প্ৰতিৰোধৰ বাবে ব্যৱস্থাও গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে এতিয়া আমি চৰকাৰে এন্টি হিউম্যান ট্ৰেফিকিং ইউনিট আমি 35টা খুলিছো ওয়ান ইন এভৰি ডিস্ট্ৰিক্ট মানৱ সৰবৰাহকাৰীৰ কবলত পৰা মহিলাক উদ্ধাৰ আৰু পুনৰ সংস্থাপনৰ বাবে ৰাজ্যত স্থাপন কৰা হৈছে 11টা কেন্দ্ৰ বিভিন্ন ধৰণৰ মহিলা সেল্ফ হেল্প গ্ৰুপ আদিক আমি ট্ৰেইন কৰিছো যাতে হিউম্যান ট্ৰেফিকিংৰ কেছ হুৱাৰ আগতে কেনেকে এটো জনাব পাৰি আৰু ৰিহেবিলিটেচন কেনেকে কৰিব পাৰি এনেকো আমি 11টা সেন্টাৰ আমি কৰিছো ইউনিচেফৰ সহযোগত বিশেষ বাহিনী গঠনৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ আৰু এটা আমি ইউনিচেফৰ লগত লগ লাগি আমি এটা কাম কৰিছো যে এটা শিশু মিত্ৰ বুলি এটা স্পেশাল আমি পুলিচিং ব্যৱস্থা এটা কৰিব খুজিছো যাৰ কামটোৱে হ'ব অকল এই দিখত চকু ৰাখা 14 বছৰৰ তলৰ শিশুক পিতৃ মাতৃৰ পৰা বিচ্ছিন্ন কৰাটো মানৱ সৰবৰাহ বুলি আখ্যা মুখ্যমন্ত্ৰী গৰাকীৰ তাক মাকৰ পৰা 14 বছৰৰ তলৰ লৰাছলিক বিচ্ছিন্ন কৰাটোৱে হিউম্যান ট্ৰেফিকিং whether it is within the district outside the district এই ক্ষেত্ৰটো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব ৰাজ্য চৰকাৰে ঘৰুৱা কামত সহায়ৰ বাবে অনা লৰাছৱালীৰ শিক্ষাৰ দায়িত্ব ল'ব লাগিব সংশ্লিষ্ট পৰিয়ালটোৱে থানাটো দিব লাগিব তথ্য আমি খুব হুনকালে অসম পুলিশ আৰু এটা কাম কৰাৰ কাৰণে মই তেওঁলোকক কৈছো যে ঘৰত যদি আমি কাম কৰিব কাৰণে লৰা ছোৱালী আনো থানাত ৰেজিষ্টাৰ হ'ব লাগিব আৰু কাম কৰা লৰা ছোৱালীক স্কুলত পঢ়ুৱাটো বাধ্যতামূলক কৰিব লাগিব এই সম্পৰ্কীয় আইনো প্ৰণয়ন কৰিব চৰকাৰে এতিয়া আমি অসমত আইন এখনৰ অনাৰ চিন্তা কৰিছো যদি ডমেষ্টিক হেল্প উইদিন দা পাৰামিটাৰ অফ ল কোনোবাই ৰাখিব খোজে তেতিয়ালে তেওঁলোকৰ এডুকেশন হেলথ ৰেজিষ্ট্ৰেচন গুটে ব্যৱস্থা কৰিব লাগিব উল্লেখ্য যে মানৱ সৰবৰাহৰ ঘটনা আৰক্ষীয়ে সঠিকভাৱে তদন্ত নকৰাৰ অভিযোগ তুলি বৰপেটাৰ এটা ঘটনাৰ প্ৰসংগ সদনত প্ৰকাশ কৰিছিল কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন সিকদাৰে লগে লগে এই ক্ষেত্ৰত ব্যৱস্থা লবলৈ আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে ব্যুৰো ৰিপৰ্ট এনডি 24আপুনি চাই আছে ND 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত